আপোনালোক সকলোলৈ কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি পুনৰ এক নতুন নিয়োগ বাৰ্তালৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোকে অলপমান হ'লেও উপকৃত হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ডলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন চাওঁ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ নতুন অপেনিংখিনিৰ বিষয়ে। সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ নতুন অপেনিংখিনিৰ বিষয়ে আজি আমি জানিম তাত কিমান পোষ্ট আছে, কি কি পোষ্ট আছে। ইয়াৰ হৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, তাৰে প্ৰথমটো পোষ্ট হৈছে জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্টৰ কাৰণে, য'ত টোটেল পোষ্ট আছে আপোনাৰ 65টা। আৰু নেক্সট পোষ্টটো হৈছে চেম্বাৰ এটেণ্ডেণ্টৰ কাৰণে, যাত য'ত টোটেল পোষ্ট আছে 13টা। চ' মেইনলি দুটা পোষ্ট আছে, এটা হৈছে জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্ট, আনটো হৈছে চেম্বাৰ এটেণ্ডেণ্ট। য'ত জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্টৰ টোটেল পোষ্ট 65 আৰু চেম্বাৰ এটেণ্ডেণ্টৰ কাৰণে টোটেল পোষ্ট হৈছে 13টা। ইয়াত আপোনাৰ টোটেল বেচিক পে থাকিব 21,700 টকা, আৰু লগতে ইউজুৱেল এলাৱেন্সবিলাক থাকিব এজ এডমিছিবল আণ্ডাৰ দ্য ৰুলছত। আৰু আপোনাৰ এপ্ৰক্সিমেট গ্ৰছ চেলাৰী ইয়াত টোটেল হ'বগৈ এজ পাৰ এক্সিষ্টিং ৰেট অফ এলাৱেন্স ইনক্লুডিং এইচ আৰ এ 33,315 ৰুপিজ পাৰ মান্থ। নেক্সট চাওঁ আহকচোন ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনাৰ মেইনলি আপোনাৰ ক্লাছ 10 ষ্টেণ্ডাৰ্ড এক্সামিনেশ্যন পাছড হ'ব লাগিব। যিকোনো এখন বৰ্ড হ'লেও হ'ব, যিকোনো এখন ইনষ্টিটিউটৰ পৰা হ'লেও হ'ব, যিটো ৰেকগনাইজ বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ৰেকগনাইজেশ্যন আছে। আপোনাৰ মেইনলি প্ৰিফাৰেঞ্চ দিয়া হ'ব মাল্টি স্কিল ট্ৰেইনড পাৰ্চন, যাৰ মাল্টি স্কিল ট্ৰেইন যিবিলাক মানুহ মাল্টি স্কিল ট্ৰেইন হয় তেখেতলোকক বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ব, যাৰ নলেজ আৰু এক্সপিৰিয়েঞ্চ আছে, মটৰ ড্ৰাইভিঙত এক্সপিৰিয়েঞ্চ আছে, যাৰ ভেলিড কমাৰ্চিয়েল ড্ৰাইভিং লাইচেঞ্চ আছে LMBR বা HMB, যাৰ কুকিঙত এক্সপিৰিয়েঞ্চ আছে, যাৰ ইলেক্ট্ৰিচিয়ানত এক্সপিৰিয়েঞ্চ আছে, কাৰ্পেণ্টৰী জবৰ এক্সপিৰিয়েঞ্চ আছে। এই এক্সপিৰিয়েঞ্চখিনি মেইনলি প্ৰিফাৰেঞ্চ দিয়া হ'ব জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্টৰ কাৰণে। আৰু নেক্সট হৈছে চেম্বাৰ এটেণ্ডেণ্ট পোষ্টটোৰ কাৰণে মেইনলি এক্সপিৰিয়েঞ্চক য'ত প্ৰিফাৰেঞ্চ দিয়া হ'ব সেইটো হৈছে যাৰ হাউচকিপিং ৱৰ্কত এক্সপিৰিয়েঞ্চ আছে, ৱাটছ এণ্ড ৱাৰ্ডত এক্সপিৰিয়েঞ্চ আছে, ছিকিউৰিটিত এক্সপিৰিয়েঞ্চ আছে, কেয়াৰ টেকিঙৰ কামত এক্সপিৰিয়েঞ্চ আছে, তেওঁলোকক মেইনলি প্ৰিফাৰেঞ্চ দিয়া হ'ব চেম্বাৰ এটেণ্ডেণ্ট পোষ্টটোৰ কাৰণে। নেক্সট আমি চাওঁ হয় ইয়াৰ এজ ৰিকুৱাৰমেণ্ট কিমান আছে। কেণ্ডিডেটৰ এজ আপোনাৰ ওঠৰ বছৰৰ পৰা 27 বছৰলৈকে এপ্লাই কৰিব পাৰিব 1/3/2018। 1/3/2018লৈকে যদি আপোনাৰ বয়স 27 বছৰ হয় তেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত এজ ৰিলেক্সেশ্যন দিয়া আছে এছ চিৰ কাৰণে, এছ টিৰ কাৰণে, অ' বি চিৰ কাৰণে, ফিজিকেলি চেলেঞ্জৰ কাৰণে, এক্স ছাৰ্ভিচমেণ্টৰ কাৰণে, উইডৰ কাৰণে, ডাইভৰ্চি ওমেনৰ কাৰণে, জুডিচিয়েলি যিয়ে ছেপাৰেটেড ওমেনৰ কাৰণে, আৰু যিয়ে মানে পুনৰ বিবাহ নকৰিলে তেখেতলোকৰ কাৰণে, ফ্ৰীডম ফাইটাৰ ডিপেণ্ডেণ্টৰ কাৰণে, এজ পাৰ গভৰ্ণমেণ্ট ৰুলৰ আণ্ডাৰত তেওঁলোকক এজ ৰিলেক্সেশ্যন দিয়া হ'ব। যিখিনি এমপ্লয়ে সুপ্ৰিম কোৰ্টত অলৰেডি কাম কৰি আছে তেওঁলোকৰ কোনো এজ ৰিকুৱাৰমেণ্ট নাই, তেওঁলোকে কোনো মানে মেক্সিমাম এজ তেখেতলোকৰ নাই। কিন্তু আদাৰ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত যদি কোনোবাই কাম কৰি আছে তেখেতলোকৰ কাৰণে কিন্তু যিটো এইটো এজৰ কোনো যিটো মেক্সিমাম লিমিট সুপ্ৰিম কোৰ্টৰ এমপ্লয়ীৰ কাৰণে আছে সেনেকুৱা নহয়, তেখেতলোকৰ মেক্সিমামৰ মিনিমাম এজ থাকিব এপ্লাই কৰিবৰ কাৰণে। নেক্সট চাওঁ হওক ইয়াৰ কাৰণে মোড অফ ছিলেকশ্যন কি আছে। আপোনালোকৰ এক্সাম লোৱা হ'ব অবজেক্টিভ টাইপত, য'ত আপোনাৰ জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং থাকিব 25 মাৰ্কছ, নিউমেৰিকেল এপ্টিটিউড থাকিব 25 মাৰ্কছ, জেনেৰেল ইংলিছ থাকিব 25 মাৰ্কছ, আৰু জেনেৰেল এৱেৰনেছ থাকিব 25 মাৰ্কছ। যিটো জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্ট আৰু চেম্বাৰ এটেণ্ডেণ্ট দুয়োটাৰ কাৰণে ছেপাৰেটকৈ এক্সাম পতা হ'ব, আৰু তেখেতলোকে দুয়োটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব, কিন্তু মানে বেলেগ বেলেগকৈ এপ্লাই কৰিব লাগিব দুয়োটা পোষ্টৰ কাৰণে। নেক্সট চাওঁ আহক কেনেধৰণে এপ্লাই কৰিব লাগিব। আপোনালোকে এপ্লাই কৰিবৰ কাৰণে অনলাইন আবেদন কৰিব লাগিব, যিটো ৱেবছাইটটো হৈছে www.sci.gov.in। এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব, য'ত আপোনালোকৰ আবেদনৰ আৰম্ভ হৈছে 21/3/2018 পৰা অলৰেডি আৰম্ভ হৈ গৈছে, আৰু আপোনাৰ লাষ্ট ডেট হ'ব 15/4/2018, য'ত আপোনালোকৰ
এপ্লিকেশ্যন ফিজ থাকিব 300 টকা ফৰ জেনেৰেল কেণ্ডিডেটৰ কাৰণে আৰু 150 টকা থাকিব আপোনাৰ এছ চি এছ টি ফিজিকেলি চেলেঞ্জ এক্স ছাৰ্ভিচমেন ডিপেণ্ডেণ্ট অফ ফ্ৰীডম ফাইটাৰ তেখেতলোকৰ কাৰণে 150 ৰুপিজ আৰু লগতে বেংক চাৰ্জটো থাকিব।